গোলাঘাটত আচৰ প্ৰতিবাদ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংকী মূল্যবৃদ্ধিয়ে জনসাধাৰণক জোৰা কৰিছে। শনিবাৰে গোলাঘাট আঞ্চলিক ছাত্ৰ সন্থাই মূল্যবৃদ্ধি ৰোধ আৰু হ্ৰাস কৰাৰ দাবীত আলু পিঁয়াজ আদি খাদ্য সামগ্ৰীৰ মালা পিন্ধি থাল বাতি বজাই বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। উক্ত কাৰ্যসূচীত গোলাঘাট মহকুমা ছাত্ৰ সন্থাৰ সভাপতি যদুমণি গগৈ, সহকাৰী সম্পাদক দীপক গগৈ, আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি অংকুমান বৰুৱা, সম্পাদক বিশ্বজিৎ গগৈকে ধৰি প্ৰায় 200 সহস্ৰাধিক ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় ৰাইজে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কাৰ্যক্ৰমী মূল্যবৃদ্ধি আছে, সেইমতে এই চৰকাৰখনে হিন্দু মুছলমান ৰাজনীতি কৰি আহিছে। সেইবাবে এই চৰকাৰখনে আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই সামগ্ৰীবিলাকৰ নিৰ্ধাৰিত মূল্য ৰূপায়ণ কৰক আৰু দুখীয়া নিচিনা ৰাইজক যাতে উচিত এমন মূল্য সামগ্ৰীবিলাক পায় সেইবাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছোঁ। আৰু ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকনে মন্তব্য আগবঢ়াইছে, কি ক'ব তাৰ? যি সময়ত প্ৰশান্ত ফুকনে কংগ্ৰেছ চেণ্টাৰী চৰকাৰখন আছে, সেই সময়ত প্ৰশান্ত ফুকনে পিঁয়াজৰ মালা পিন্ধি বিক্ষোভ প্ৰদৰ্শন কৰিছিল। সেই প্ৰশান্ত ফুকনে এই সময়ত গাদীত বহি পেলাই এটা উপলুঙা টুলুঙা মন্তব্য কৰি পেলাই অসমৰ অসমবাসীক মানে অসমবাসীক হেৰি কৰিছে, তেওঁলোকে লাজ দিছে। সেইবাবে আমি অহা অৱশ্যে নিৰ্বাচনত প্ৰশান্ত ফুকনকে লগতে এই চৰকাৰখনে উচিত প্ৰত্যুত্তৰ পাব আৰু সেই অসম ছাত্ৰ সন্থাই অসমবাসীক লগত লৈ ইয়াতকৈ জংগী আন্দোলন প্ৰদৰ্শন কৰিব।